ফ্ৰেণ্ডছ স্বাগতম জানাইছোঁ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল 3D এডভাইচলৈ। আজি অনুষ্ঠিত হৈ যোৱা গ্ৰেড 3 পৰীক্ষাৰ কিছুমান কুৱেশ্যনৰ আনসারকে এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ। সো দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। LCM আৰু SCFৰ ওপৰত এনেধৰণৰ কুৱেশ্যন আহিছিল, দুটা সংখ্যাৰ অনুপাত 2:3 আৰু সিহঁতৰ লসাগু আৰু গসাউৰ পূৰণফল 96 হ'লে সংখ্যা দুটাৰ যোগফল কিমান হ'ব উলিয়াব লাগে। সংখ্যা দুটা 8 আৰু 12 হ'ব আৰু এই দুটাৰ পূৰণফল কিমান হ'ব 8/96 দিয়া আছে। গতিকে এই সংখ্যা দুটাৰ যোগফল কিমান হ'ব, 8 আৰু 12ৰ যোগফল কিমান হ'ব 20। গতিকে ৰাইট আনচাৰটো কি হ'ব, 20 হ'ব। নেক্সট LCM আৰু SCFৰ ওপৰত এনেধৰণৰ এটা কুৱেশ্যনো আহিছিল, দুটা সংখ্যাৰ LCM 40 আৰু HCF 4 হ'লে সংখ্যা দুটাৰ যোগফল কিমান উলিয়াব লাগে। সংখ্যা দুটাৰ পাৰ্থক্য দিয়া আছিল 12। অতি প্ৰয়োজনীয় কুৱেশ্যন আছিল। সংখ্যা দুটা কি কি হ'ব, এটা 8 হ'ব, এটা 20 হ'ব। এই সংখ্যা দুটাৰ LCM হ'ব 40 আৰু HCF হ'ব 4 আৰু সংখ্যা দুটাৰ ডিফাৰেঞ্চটো কিমান চাওক, ডিফাৰেঞ্চটো 12 যিটো দিয়া আছে। গতিকে এই সংখ্যা দুটাৰ যোগফল কিমান হ'ব, 28 হ'ব। গতিকে ৰাইট আনচাৰ কিমান হ'ব, 28। নেক্সট এনেধৰণৰ এটা কুৱেশ্যনো আহিছিল, x = √3 হ'লে x^4 + 1/x^4 ইজ ইকুৱেল টু হোৱাট। অতি সহজ কুৱেশ্যন আহিছিল। ইয়াত আমি এক্সৰ ঠাইত √3 মানটো বহাই দিম, √3^4 + 1/√3^4। ইয়াৰ মানটো কিমান হয়, 3^2 + 1/3^2 ইজ ইকুৱেল টু কিমান হ'ব, 9+1/9। এইটোকে আমি কৰিলে সমাধান কৰিলে 82/9, আৰু ইয়াক আমি এনেকৈ পাতিব পাৰোঁ 9n^1/9। এইটো হ'ব ইয়াৰ ৰাইট আনচাৰ। অপশ্যনত আছেনে নাই মই নাজানো, আপোনালোকে গম পাব। নেক্সট এই কুৱেশ্যনটো আহিছিল, এই কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব উলিয়াব লাগে, ৰিজনিঙৰ কুৱেশ্যন। অতি সহজ কুৱেশ্যন, আমি 5ক স্কোৱাৰ কৰিলোঁ, 5×5=25 আৰু তাৰ লগত যোগ কৰিলোঁ 27 পালোঁ, পিছৰ সংখ্যাটো পালোঁ। তেনেকৈ আমি 9ক স্কোৱাৰ কৰিলে 9×9 কিমান, 81। 81ৰ লগত আমি +2 কৰিম, কিমান পাম, 83 পাম। গতিকে ইয়াৰ আনচাৰটো কিমান হ'ব, 83। নেক্সট এনেধৰণৰ এটা কুৱেশ্যন আহিছিল, অলিম্পিক লগত কি কালাৰ নাথাকে, অলিম্পিকৰ পতাকাখনত কি কালাৰ নাথাকে। অপশ্যনকেইটা যিহেতু মই নাজানো, অলিম্পিক লগত কি কি কালাৰ থাকে, ৰেড থাকে, গ্ৰীণ থাকে, ব্লেক থাকে, ব্লু থাকে, য়েল্ল'। গতিকে আপোনালোকে নিশ্চয় অপশ্যনটো কৰিব পাৰিছে, আৰু এই কুৱেশ্যনটো মই মোৰ ভিডিঅ'ত দিয়া আছিল, আপোনালোকে নিশ্চয় যদি চাইছে গম পাইছে। এইকেইটা কালাৰ থাকে অলিম্পিক লগত, এই 5টা কালাৰ থাকে, গতিকে নথকাটো আপোনালোকে গম পালে। নেক্সট এই কুৱেশ্যনটো আহিছিল, এটা সমবাহু ত্ৰিভুজৰ পৰিসীমা 6 cm হ'লে কালি কিমান উলিয়াব লাগে। অতি সহজ কুৱেশ্যন আহিছিল, এটা সমবাহু ত্ৰিভুজৰ প্ৰত্যেকটো বাহুৰ মাপ সমান, যদি ইয়াৰ পৰিসীমা 6 হয় তেন্তে প্ৰত্যেকটো বাহুৰ মান 2:2 হ'ব, আৰু ইয়াৰ কালি কি হ'ব, কালিৰ ফৰ্মুলাটো হৈছে √3/4a². গতিকে আমি 2টো এৰ ঠাইত বহাই দিম, √3/4a² মান 4, 4a কটা গ'ল, = √3 হ'ব আনচাৰ। নেক্সট এনেধৰণৰ এটা কুৱেশ্যনো আহিছিল, এটা ত্ৰিভুজৰ বাহুকেইটাৰ অনুপাত 1/2:2, 1/3:2, 1/4। ত্ৰিভুজটোৰ পৰিসীমা 104 হ'লে ডাঙৰ বাহুটোৰ মান কিমান হ'ব উলিয়াব লাগে। প্ৰথমতে আমি এই ফ্ৰেকশ্যনকেইটা কি কৰিব লাগে, সংখ্যালৈ ৰূপান্তৰ কৰিব লাগে। গতিকে 2, 3, 4ৰ আমি LCM উলিয়াম, LCM 12 হয়, 12ৰ প্ৰত্যেকটোকে আমি পূৰণ কৰি দিম। পূৰণ কৰিলে কিমান পাম, 6 পালোঁ, তাৰপিছতে 4 পালোঁ, 3 পালোঁ, এইকেইটা যোগ কৰক, যোগ কৰিলে কিমান পাব, 13 পাব। এই 13টোৱে 104ক হৰণ কৰক, কিমান পাব, 8 পাব। গতিকে ডাঙৰ বাহুটোৰ মান কিমান হ'ব, 8 + 6 পূৰণ কৰি দিয়ক, 8 × 6 কিমান, 48, 48 হ'ব ৰাইট আনচাৰ। বাকীখিনি কুৱেশ্যন মই এতিয়ালৈকে পোৱা নাই, যেতিয়া কুৱেশ্যনখিনি পাওঁ আপোনালোকলৈ মই কুৱেশ্যনখিনিৰ আনচাৰকে আনিবলৈ চেষ্টা কৰিম। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোলৈ যদি কোনো নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।